আজি মোৰ কাৰণে অতি বিশেষ দিন আজি দিনত মোৰ ভাতৃপ্ৰতিম যুৱজ্যোতি দাস তেখেতক ইতিমধ্যে অসমত বিভিন্ন প্ৰান্তত চিনি পায় কাৰণ তেখেতৰ এয়া চতুৰ্থখন কবিতাৰ পুথি হ'ব আচলতে ধ্ৰুৱৰ মোৰ সম্পৰ্কটো বহুত পুৰণিয়ে হ'ল এতিয়া আমাৰ বায়েক ভায়েকৰ ধ্ৰুৱ হেনো মোৰ গীত শুনি খুব ভাল পাইছিল গতিকে তেখেত এগৰাকী অনুৰাগী হিচাপে মোক কণ্টেক্ট কৰিছিলে কৰাৰ পাছত স্বভাৱজতভাৱে মই তেখেতক লগ কৰিবলৈ গৈছিলোঁ বাক্সাত আৰু তেখেত তেতিয়াৰে পৰা আচলতে প্ৰথম যেতিয়া ধ্ৰুৱক লগ পাইছিলোঁ বা দেখিছিলোঁ মই তেখেতৰ চকুত এটা চমক দেখিছিলোঁ আৰু সেই যিটো এটা এট্ৰেকশ্যন সেইটো আচলতে মোকো আচলতে যথেষ্ট আকৰ্ষিত কৰিলে আৰু তাৰপিছত ধ্ৰুৱক মই এটা কথা দিছিলোঁ যে ধ্ৰুৱ তোমাৰ পৰৱৰ্তী যিখন কবিতাৰ পুথি হ'ব সেইখন পুথি মই তোমাৰ কাৰণে প্ৰকাশ কৰোৱাম আৰু সেই কথাষাৰ আজি মই ৰাখিব পাৰিলোঁ কেতিয়াবা কথা দি পেলাই ৰাখিব কিছুমানে নোৱাৰে বা ময়ো নোৱাৰোঁ কিন্তু আজি ৰাখিবলৈ পৰাত আচলতে যথেষ্ট আনন্দিত হৈছোঁ এমুঠি হৃদয়ৰ কবিতা আৰু মই আচলতে যি পাৰিছোঁ যি নোৱাৰিছোঁ নিজৰ সামৰ্থ্য অনুযায়ী মই ধ্ৰুৱক সহায় কৰিছোঁ কিন্তু মোতকৈ ডাঙৰ কথা এনেকুৱা কাম বহুতে কৰি থাকে এনেকুৱা নহয় যে ময়ে কৰিছোঁ বহুতে কৰি থাকে আৰু কিছুমানে সুযোগ পায় কিছুমানে সুযোগ নাপায় মই সুযোগ পাইছোঁ মোৰ লগত এটা সুন্দৰ টীম আছে তেওঁলোকে মোক সকলো ক্ষেত্ৰতে সহায় কৰে কমল ৰঞ্জিত সকলোৱে গতিকে সকলোৱে মিলি আমি কবিতা পুথিখন প্ৰকাশ কৰিছোঁ আৰু সৰুকৈ নাম এটাও দিছোঁ মৰম প্ৰকাশন বুলি কোনো পাব্লিকেশ্যনত আণ্ডাৰ কৰা নাছিলোঁ মোৰ খুব স্পেচিয়েল ল'ৰা খুব বেছি স্পেচিয়েল এইটো কাৰণেই স্পেচিয়েল যে বিশেষভাৱে সক্ষম এই ধ্ৰুৱজ্যোতিয়ে কবিতা লিখে বিভিন্ন লেখা লিখে আৰু সেই লেখাবিলাক এনেকুৱা নহয় যে কোনোবাই লিখিব লাগে বুলিয়ে লিখে ধ্ৰুৱজ্যোতিয়ে সেই কথাবিলাক মনৰ পৰা লিখে আৰু সেই কথাবিলাকত আমাৰ গোটেই সমাজখনৰ আমাৰ মানুহৰ আমাৰ জীৱনৰ আমাৰ গোটেই পৃথিৱীখনৰ আমি প্ৰতিচ্ছবি দেখা পাওঁ আজি এখন কিতাপ আজি ইয়াত প্ৰকাশ হ'ল প্ৰকাশ কৰিছে আমাৰ জনপ্ৰিয় গায়িকা দীপলিনাই দীপলিনা আৰু ধ্ৰুৱজ্যোতি এতিয়া বায়েক ভায়েক দীপলিনাই স্পেচিয়েল ভায়েক ধ্ৰুৱজ্যোতিৰে কিতাপখন প্ৰকাশ কৰাৰ কাৰণে আমি আজি ইয়াত আহি গোট খালোঁ কিতাপখন উন্মোচন হ'ল আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত